নমস্কাৰ শ্ৰমিকসকল, চৰকাৰী কৰ্মচাৰীসকলৰ গৃহ ভাত্তা কৰ্তন কৰা হ'ব হয় শ্ৰমিকসকল। আপোনালোকে যি গৃহ ভাত্তা লাভ কৰে সেয়া কৰ্তন কৰা হ'ব আৰু এই সম্বন্ধে আপোনাৰ অসম চৰকাৰৰ বিত্ত বিভাগৰ ফালৰ পৰা এক শেহতীয়া জাননী প্ৰকাশ পাইছে, সেয়েহে ভিডিঅ'টো সম্পূৰ্ণ চাব। আনহাতে যিসকল শ্ৰমিকে প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে তেওঁলোকৰ প্ৰতি এটা অনুৰোধ, আমাৰ এই চেনেলটো বিশেষকৈ অসমৰ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ ওপৰত প্ৰতিষ্ঠিত একমাত্ৰ ইউটিউব চেনেল, সেয়েহে কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ সৈতে জড়িত প্ৰতিটো শেহতীয়া খবৰ তথ্য সকলোকে সকলোকে একত্ৰ কৰিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। শ্ৰমিকসকল, অসম চৰকাৰৰ বিত্ত বিভাগৰ ফালৰ পৰা প্ৰকাশ পোৱা এই জাননীখন ৰাজ্য চৰকাৰৰ অন্তৰ্গত সকলোবোৰ জিলাৰ DDOসকললৈ আপোনাৰ পঠোৱা হৈছে আৰু সেই DDOসকলক কোৱা হৈছে যে যিসকল চৰকাৰী কৰ্মচাৰীয়ে তেওঁলোকে আপোনাৰ কোৱাটাৰত আছে, তেনেহ'লে সেই কোৱাটাৰত থকা চৰকাৰী কৰ্মচাৰীসকলে তেওঁলোকৰ আপোনাৰ গৃহ ভাত্তা আপোনাৰ কৰ্তন কৰা হ'ব, মানে তেওঁলোকে গৃহ ভাত্তা লাভ নকৰিব আৰু এই সম্বন্ধে বিত্ত বিভাগে এই কোৱাটাৰত থকা কৰ্মচাৰীসকলৰ গৃহ ভাত্তা কৰ্তন কৰিবলৈ এই জাননী আকাৰে প্ৰকাশ পাইছে। সেয়েহে এই গুৰুত্বপূৰ্ণ ভিডিঅ'টোত নিশ্চয় এটা লাইক দিব। আনহাতে কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ লগত জড়িত প্ৰতিটো শেহতীয়া খবৰ তথ্য সকলোকে পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চাবৰ বাবে ধন্যবাদ।